সুনীল গগৈৰ হত্যাকাণ্ডৰ এজন প্ৰত্যক্ষদৰ্শী গাঁৱৰ গাঁওবুঢ়া গাঁৱৰ গাঁওবুঢ়াই অৱশেষত মুখ খুলিলে সুনীল গগৈ হত্যাকাণ্ডটো ইতিমধ্যে গোটেই অসমখন তুলপাৰ লগাইছে ইতিমধ্যে গোটেই ঘটনাটো চৰ্চাত আছে এই ঘটনাটো ইজনৰ পাছত সিজনকৈ এতিয়া মুখ খুলিছে ইজনৰ পাছত সিজনকৈ আৰক্ষীয়ে জেৰা চলাইছে সুনীল গগৈ পৰিয়ালৰ লোকক সুনীল গগৈৰ ভতিজাকক আৰু এতিয়া অৱশেষত সুনীল গগৈৰ যিটো ঘটনা যিটো ঘটনাৰ প্ৰত্যক্ষদৰ্শী প্ৰত্যক্ষদৰ্শী আছিল গাঁৱৰ গাঁওবুঢ়াজন কাৰণ গাঁৱৰ গাঁওবুঢ়াজনে তেওঁ আৰক্ষীক ফোন কৰিছিল যেতিয়াই গোটেই ঘটনাটো সুনীল গগৈৰ ভতিজা সুনীল গগৈৰ পুত্ৰ তেওঁলোকে যেতিয়া দেখা পাইছিল এটা এটা শৰীৰ মানৱ এটা শৰীৰ জুইত জ্বলি আছে তাৰ কমচে কম ফৰ্টি পাৰ্চেণ্টমান আছে মানুহজন চিনাক্ত কৰিব পৰা অৱস্থাত নাই কাষত যেতিয়া দেখা পাইছে যে তাতে টৰ্চ এটা পৰি আছে জাৰ্চি এটা পৰি আছে যি হাফ পেণ্ট এটা পৰি আছিল যিসমূহ সুনীল গগৈয়ে পিন্ধি যোৱা বুলি তেওঁলোকে কৈছে আৰু তাৰ পাছতে তেওঁলোকে যেতিয়া গাঁৱৰ গাঁওবুঢ়াক ফোন কৰিছিল গাঁৱৰ গাঁওবুঢ়াক আনিব গৈছিল গাঁৱৰ গাঁওবুঢ়াক ৰাতি সেইখিনি সময়ত গাঁৱৰ গাঁওবুঢ়া আহিছিল আহি সেই বস্তুবোৰ দেখিছিল গাঁৱৰ গাঁওবুঢ়াই দেখা পাইছিল যে এটা মৃতদেহ জ্বলিছে তাৰে কমচে কম অলপমান বাকী আছে থাৰ্টি পাৰ্চেণ্টমান মৃতদেহটো বাকী আছে মৃতদেহটো চিনাক্ত কৰিব পৰা অৱস্থাত তাৰ পাছত সেইজন গাঁওবুঢ়াই আৰক্ষীক ফোন কৰিছিল এতিয়া গাঁওবুঢ়াই অৱশেষত সকলো কথা খোলা খুলি কৈ কৈ দিলে সকলো কথা তেওঁ ইতিমধ্যে খোলা খুলি কৈ গাঁওবুঢ়াই কৈ দিলে গতিকে গাঁওবুঢ়াই কোৱাৰ পাছত পিছৰ পৰ্যায়ত কি হ'ব কাৰণ প্ৰতিদিনে নতুন নতুন তথ্যবোৰ আহি আছে প্ৰতিদিনে নতুন সুনীল গগৈ যিজন ভতিজা তেওঁ বহুখিনি তথ্য দিছে তেওঁ যিহেতু ঘটনাটো প্ৰথম প্ৰত্যক্ষদৰ্শী তেওঁলোক আছিল প্ৰথমতে তেওঁলোকে দেখা পাইছিল তেওঁলোকে যেতিয়া ৰাতি সুনীল গগৈক বিচাৰি গৈছিল সুনীল গগৈক বিচাৰি যোৱাৰ পিছত তেওঁলোকে প্ৰথম প্ৰত্যক্ষদৰ্শী আছিল সেই ঘটনাটো তেওঁলোকে দেখা পাইছিল চুৰি এখন দেখা পাইছিল তেজ পৰি আছিল ইত্যাদিবোৰ তেওঁলোকে প্ৰথম দেখা পাইছিল তাৰপিছত গাঁওবুঢ়াই দেখা পালে গাঁওবুঢ়াই আৰক্ষীক জনালে তাৰ পাছত এতিয়া কি হ'ব এতিয়া গাঁওবুঢ়াইলৈ কি কৈছিল গাঁওবুঢ়াই আৰক্ষীক কেতিয়া ফোন কৰিছিল গাঁওবুঢ়াই আহি কি দেখা পাইছিল গাঁওবুঢ়াই কি ক'লে সাংবাদিকৰ আগত গাঁওবুঢ়াই কি ধৰণে তেওঁৰ নিজৰ চকুৰে কি দেখা পাইছিল গোটেইখিনি তেওঁ সাংবাদিকৰ আগত তেওঁ জনাইছে এতিয়া মই আপোনালোকক গাঁওবুঢ়াৰ মতামতখিনি গাঁওবুঢ়াই কি কৈছিল গাঁওবুঢ়াই কি দেখিছিল গোটেইখিনি মই আপোনালোকক দেখা দেখাই আছোঁ গতিকে এই কথাবোৰ শুনাৰ পাছত গাঁওবুঢ়াৰ কথাই হওক বা চুল গগৈ ভতিজা তেওঁৰ কথাবোৰ শুনাৰ পাছত ঘটনাটো কিছু আপোনালোকে নিজে অনুমান কৰিব পাৰিব যে আচলতে ঘটনাটো হৈছে কি ঘটনাটো হৈ আছিল কি আৰু বৰ্তমান সময়ত আজিৰ তাৰিখলৈ যে সুনীল গগৈ নোহোৱা হৈ আছে সুনীল গগৈ বৰ্তমান সময়লৈকে ক'ত আছে কাৰণ সেই মৃতদেহটো যিটো মৃতদেহ জ্বলিছিল সেই মৃতদেহটো পিছত গম পোৱা গৈছিল যে সেই মৃতদেহটো আচলতে সুনীল গগৈ নাছিল সেই মৃতদেহটো আছিল জাহাংগীৰৰ জাহাংগীৰ আছিল সুনীল গগৈৰ মিস্ত্ৰী গতিকে জাহাংগীৰৰ সেইটো মৃতদেহ যদি আছিল তেতিয়াহ'লে আজিৰ তাৰিখলৈকে সুনীল গগৈ ক'ত লুকাই আছে নে সুনীল গগৈ কোনোবাই অপহৰণ কৰি ক'ৰবাত লৈ গৈছে সেইবোৰ বহুতো প্ৰশ্ন ইতিমধ্যে উঠিছে কিন্তু মই এতিয়া আপোনালোকক দেখুৱাব বিচাৰিছোঁ যে গাঁৱৰ গাঁওবুঢ়াজনে গাঁও মুখীয়া জনে তেওঁ কি কৈছিল সাংবাদিকৰ আগত তেওঁ কি কৈছে সেইখিনি আপোনালোকক দেখাওঁ আৰু তেওঁ আহি কি দেখা পাইছিল সেইদিনাখন ৰাতি গোটেইখিনি কথা গাঁওবুঢ়াজনৰ তেওঁৰ মুখেৰে আপোনালোকে শুনক তেওঁলোকৰ মুখেৰে শুনা পোৱাৰ পিছত আপোনালোকে সকলোখিনি কথা অনুমান কৰিব পাৰিব যে আচলতে ঘটনাটো হৈছেগৈ কি চাওক তাৰ ভাগে বুলিয়ে কৈছে মানে সুনীল বুলি মানে এই এইটো এইযোৰ স্পন সুনীল বুলি নাম কোৱা নাই কিন্তু এইযোৰ স্পন্দ এইখন এইটো তচলাই এইটো চোলা এইডোখৰ জ্বলি থকা জেগা আৰু ধুৱাই আছোঁ অলপ অলপ আপুনি বডিটো এনেই মই দেখাত প্ৰায় থাৰ্টি পাৰ্চেণ্টটো আকৌ অকণমান বেছি হ'ব দেই ফৰ্টি পাৰ্চেণ্টেই বুলি ধৰক আৰু সিমানটো পইচাত মই পাইছোঁ যে সুনীল গগৈটো আপুনি জন্মৰ পৰা আমিনো কেনেকৈ ভাবিম এতিয়া তেনেকুৱা ধৰণৰ প্ৰকৃতি মানুহ বেয়া নহয় আমাৰ কাৰণে মোৰ ল'ৰাটো সামাজিকে আছিলে সুনীল গগৈ ভাল বহুত ভাল আমাৰ কাৰণে উগ্ৰ আছিল নেকি উগ্ৰ মানে আমিও আমাৰ চকু ডিষ্ট্ৰিক মানে কাকো উগ্ৰকৈ কৰা দেখা নাই আৰু কাকো লগত মানে খংৰাকৈ কথা পতাও দেখা নাই যদি আমি নেদেখাত ক'ৰবাত পাতিছে কিবা যদি হাই কাজিয়া লাগিছে সেইটো কিন্তু মই নাজানো সিহঁতৰ ঘৰত যে গম পাইছিলোঁ মই নাপাওঁ সেইটো খবৰ কিন্তু মই গম নাপাওঁ নাপায় নাপায় সেইটো তাত এটা মৃতদেহ জ্বলি আছে আপোনাক খবৰটো কোনে দিলে এই শহকৈ দিলে গাড়ীলৈ কৈছে মোক অঁ দিলে হয় কিয়নো কিমান দূৰ দূৰৰ পৰা দিলে আপোনাক মোৰ দুই কেইদিন

আঢ়ৈটা বজাত আপুনি তাৰমানে আপুনি ধৰি লওক দুটামান বজাত খবৰটো পালে নেকি তাৰমানে আঢ়ৈটালৈ কেইদিনমান থাকোঁতে মোৰ বুই পাই চাগে গাড়ী লৈ পেলাই খবৰ দিয়া নাই ঘৰত যোগাই চাগে ঘৰত যোগাই চাগৈ ঘৰত যোগাইছে খবৰটো মোক নাই দিয়া এইভাগে নাই দিয়া কোনো কৰা নাই ৰাতি আঢ়ৈটা বাজিছে আৰু কোনো কৰা নাই এইভাগে মোক খবৰো দিয়া নাই গাঁওখনত আগতে এনেকুৱা হত্যাকাণ্ড আছিল নেকি হত্যাকাণ্ড মোৰ মনত থকা নাই এনেকুৱা হত্যাকাণ্ড অঁ বেমাৰ আজাৰ হৈ মৰিছে কোনোবাই এইবোৰ শিঙি হৈ মৰিছে সেইটো মই নিজে পাইছোঁ বাৰু কিন্তু এনেকুৱা হত্যাকাণ্ড মোৰ ডাঙৰ হ'লোঁ আৰু মানুহ মৰা ঘটনা হৈছিল মানুহ মৰা ঘটনাৰ কথাটো মই নাজানো নাজান আপুনি গাঁওবুঢ়া হোৱাৰ পৰা গম পাইছোঁ অঁ মই গাঁওবুঢ়া হোৱা মই আজি বেছি বছৰ হোৱা নাই আৰু হেৰি চৈধ্য বছৰ হৈছে তেওঁ নিজককাই তেওঁলোকক মই ক'ত আছিলে বস্তুটো কে যাব লাগে সিহঁতি আগত গৈছে গৈছোঁ আৰু লগতে গৈ থাকোঁতে স্পণ এইটো চোলা এইডোখৰ জ্বলি থকা জেগা ধুৱাই আছো অলপ অলপমান বডিটো এনে মই দেখাত আকৌ অকণমান বেছি হ'ব দেই প্ৰতি পাচনে বুলি ধৰক আৰু ইমানটো পইচাত মই পাইছোঁ যে সুনীল গগৈটো আপুনি জন্মৰ পৰা আমিনো কেনেকৈ ভাবিম এতিয়া সেই তেনেকুৱা ধৰণৰ প্ৰকৃতিৰ মানুহ আছিলে বেয়া নহয় আমাৰ কাৰণে মই ল'ৰাটো সামাজিকে আছিলে সুনীল গগৈ ভাল বহুত ভাল আমাৰ কাৰণে উগ্ৰ আঁচনি উগ্ৰ মানে আমি আমাৰ চকু ডিষ্ট্ৰিক মানে কাকো উগ্ৰকৈ কৰা দেখা নাই আৰু কাকো লগত মানে খং লাগে কথা পতাও দেখা নাই যদি আমি নেদেখাৰ ক'ৰবাত পাৰিছে কিবা যদি হাই কাজিয়া লাগিছে সেইটো কিন্তু মৃতদেহ জ্বলি আছে আপোনাক এই অসুকে দিলে আহিলে কৈছে মোক কথা পতাও দেখা নাই যদি আমি নেদেখাৰ ইবাৰ যদি হাই কাজিয়া লাগিছে সেইটো কিন্তু মই নাজানো সিহঁতৰ ঘৰত যে গম পাইছিলোঁ মই নাপাওঁ সেইটো খবৰ কিন্তু মই গম নাপাওঁ নাপায় নাপায় সেইটো তাত এটা মৃতদেহ জ্বলি আছে আপোনাক খবৰটো কোনে দিলে এই শহুৱৈকে দিলে আকৌ গাড়ী লৈ গৈছে মোক অঁ দিলে হয় কিয় চাকি কিমান দূৰ দূৰৰ পৰা আপোনাক মোৰ দুই কিলোমিটাৰ দুই কিলোমিটাৰ আঁতৰৰ পৰা আপোনাক লৈ আপুনি ঘটনাস্থলীত এটা জ্বলি থকাৰ মৃতদেহ দেখিছে জ্বলি ধৰা নাই কেতিয়া ঘৰ আহে আছে ভয় আছে তাৰমানে কিবা এটা মানৱ দেহ জ্বলি আছে